মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, আজি আমি যোৰহাটত স্থিত ঠেঙাল কছাৰী মিউজিয়ামৰ কিছু দৃশ্যাংশ চাওঁ আহক। আজি মই নিজৰ এটা কামত যাওঁতে মই কিছু দৃশ্য অংশ আপোনালোকৰ বাবে তাত তুলি আনিছিলোঁ। গতিকে আহক আমি সেই দৃশ্যসমূহ উপভোগ কৰোঁ। ভিতৰলৈ সোমাই আহিয়ে আপোনালোকে প্ৰথমে দেখা পাব, আগত যেনেকৈ মৌ যুঁজাইছিলে, মৌ যুঁজোৱা কিছু দৃশ্যাংশ তেওঁলোকে অতি সুন্দৰকৈ বাঁহ বেতেৰে ইয়াত নিৰ্মাণ কৰি থৈছে। ভিতৰলৈ আহি আপোনালোকে আৰু দেখা পাব, কণমানিহঁতে খেলিবৰ বাবে কিছু গাড়ী, মানে খেলনা গাড়ী তেওঁলোকে ইয়াত এনেকৈ ৰাখি থৈছে। আপোনালোকে টিকেট কাটি এইবিলাকত উঠিব পাৰিব কণমানিহঁতে। ভিতৰত সোমাই আহি আপুনি পিছপিনে দেখা পাব এখন সুন্দৰ বাগিচা, পাৰ্ক। আপোনালোকৰ কণমানিহঁতে খেলিব পাৰিব, আপোনালোকেও খন্তেক জিৰাব পাৰিব ইয়াত। এইখন চাই আপোনালোকে অকণমান উপভোগো কৰিব পাৰিব, দুখনিমান মাৰোঁ বুলিলে ফটোও মাৰিব পাৰিব। অতি সুন্দৰকৈ মানে বনাই থোৱা হৈছে। আপোনালোকো আহিব পাৰে, যোৰহাটতে আছে। যোৰহাট আপুনি নোৱালি হৈও আহিব পাৰে, গড়ালি হৈও আহিব পাৰে। ঠেঙাল মিউজিয়াম বুলি ক'লেই আপোনাক, মানে ইয়াত থকা বাসিন্দাসকলে আপোনাক দেখুৱাই দিব পাৰিব ৰাস্তাটো। চাওকচোন কি সুন্দৰকৈ সজাই ৰাখিছে। আমি অসমীয়া যিহেতুকে বিহুটো আমাৰ অতিকৈ প্ৰয়োজনীয়, মানে আপোন বস্তু, গতিকে বিহু হৈও তেওঁলোকে এখন ধুনীয়াকৈ ইয়াত ফটো লগাই থৈছে। আপোনালোকে দেখিছে অংকন কৰি থৈছে। আৰু তাৰপৰা যদি আমি অকণমান ওপৰলৈ সোঁ চাইডে চাওঁ, এইবিলাক চাওকচোন চেপা বুলি কয়, আমি চেপা বুলি কওঁ এইবিলাক পানীত পাতে মানে মাছ ধৰিবলৈ, কি সুন্দৰকৈ মানে সজাই তুলিছে। চাওক ওপৰত আপুনি চৌদিশে অকল চেপা লগাই থৈছে, একদম মানে সোমাই আহি আপোনাৰ মনটো প্ৰফুল্লিত হৈ যায়। বাকী মুখাশিল্পৰ কিছু দৃশ্যাংশ আছে, আপোনালোকলৈ আগবঢ়াইছোঁ, আপোনালোকে উপভোগ কৰক। এয়া দেখিছে মহাদেৱ আছে, মহাদেৱৰ এনেকৈ লগাই থোৱা হৈছে। তেনেকৈ মানে আৰু কেইবাকেইজনো আছে, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে উপভোগ কৰক। ধন্যবাদ। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে, প্লিজ লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।